हेलो फ्रेंड आमार यूट्यूब चेनेल निजी गुवाहाटी लो आपन लोग स्वागतम जनाइछो आज आपन लोग मय जनाम जे आपन लोगे एप्सन L805 प्रिंटर केने को पीवीसी कार्ड प्रिंटिंग करिबो आरो एप्सन L805 प्रिंटर पीवीसी कार्ड प्रिंटिंग करिबोले एप्सन R260 ड्राइवर केने के इंस्टॉल करिबो तार को बिहे जनाम एप्सन R260 ड्राइवर कोनो पाइ जदि आगते डाउन इंस्टॉल करि लिसे टेखेटर जितु एरर मेसेज आइसे तार प्रॉब्लम सॉल्व केने के करिबो আহক আমি ভিডিওটো চাওঁ। প্ৰথমতে আমি এপচন R260 ড্ৰাইভাৰ ডাউনলোড কৰি ল'ম। R260 ড্ৰাইভাৰ ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত ডাউনলোড লিংক পাব, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। যিহেতু মোৰ ডাউনলোড হৈ আছে এতিয়া মই ডাইৰেক্ট ডাউনলোডৰ পৰা ইনষ্টল কৰি ল'ম। এপচন R260 ড্ৰাইভাৰৰ ইনষ্টলটো কৰি ইনষ্টল কৰি ল'ম। ইয়াতে আপোনাৰ এটা অপশ্যন আহিছে মেনুৱেল আৰু কেঞ্চেল। মেনুৱেলত যাব, ইয়াতে পৰ্ট চিলেকশ্যন আহিছে। পৰ্ট চিলেকশ্যন আপোনালোকে ইয়াৰ পৰা যিকোনো এটা পৰ্ট চিলেক্ট কৰি ল'ব, অ'কে কৰিব। চব ইনষ্টল কমপ্লিট হৈ গ'ল। এতিয়া আমি পিভিচি কাৰ্ড প্ৰিণ্টিং কৰিবলৈ গৈ আছোঁ। পিছে প্ৰিণ্টিং কৰিবলৈ হ'লে টেম্পলেট লাগিব। টেম্পলেটটো আপুনি মোৰ ভিডিঅ'ৰ লিংকত পাই যাব। আমি ধৰক এইখন RC লৈছোঁ, কেনেকৈ এতিয়া আমি এইখন মানে প্ৰিণ্টিং কৰিম সেইটো চাম, কেনেকৈ প্ৰিণ্টিং হ'বনে নহ'ব R260ত। হয়তো বহুতৰে ডাউনলোড R260 ডাউন প্ৰিণ্টাৰ ইনষ্টল কৰাৰ পিছতো প্ৰিণ্টিং নাই হোৱা, সেই প্ৰব্লেমটো মই চলিউশ্যন দিম। আমি এতিয়া প্ৰিণ্টিঙলৈ গৈছোঁ। ইয়াতে প্ৰিণ্টাৰ আমি এপচন R260টো চিলেক্ট কৰিব লাগিব। প্ৰপাৰ্টিজত গৈ বেষ্ট ফটো, ইয়াতে CD DVD, ইয়াত CD DVD আৰু ইয়াত অ'কে অ'কে কৰিলে হয় প্ৰিণ্টিং নাই লোৱা চাগে। অ'কে কমিউনিকেশ্যন ইৰৰ MSS এইটো সকলোৱে পাইছে চাগে, যিয়ে আগতে প্ৰিণ্টাৰটো এপচন R260 ড্ৰাইভাৰ ইনষ্টল কৰি থৈছে। এই প্ৰব্লেমটো কেনেকৈ চল্ভ হ'ব বা প্ৰিণ্টিং কেনেকৈ ল'ব, এতিয়া প্ৰিণ্টিং নাই লোৱা, প্ৰিণ্টিং কেনেকৈ ল'ব, প্ৰিণ্টিং ল'বলৈ হ'লে কি কৰিব লাগিব সেইটো মই আপোনাক জনাম। আহক আমি এতিয়া কেনেকৈ ইয়াক এইটো অসুবিধাটো আমি পাৰ কৰিম, দূৰ কৰিব পাৰিম। আমি এতিয়া যাব লাগিব ডিভাইচ এণ্ড প্ৰিণ্টাৰ কণ্ট্ৰল পেনেলৰ পৰা গৈ পাব পাৰে, নাইবা আপুনি ডিভাইচ এণ্ড প্ৰিণ্টাৰ ডাইৰেক্ট পাব পাৰে। ডিভাইচ এণ্ড প্ৰিণ্টাৰত গৈ আমাৰ প্ৰিণ্টাৰটো হ'ল এপচন R260, আমি আৰু এপচন L05। আমি কি কৰিব লাগিব, এপচন L05 যাব, প্ৰিণ্টাৰ প্ৰপাৰ্টিজ, ইয়াতে পাব আপুনি জেনেৰেলাইজ শ্বেয়াৰিং ছিকিউৰিটি পৰ্টছত যাম। আমি পৰ্টছত গৈ ইয়াতে চাম আমি কোনটো পৰ্ট আমাৰ ছিলেক্ট হৈ আছে, USB 2.0। আমি ঠিক আছে এইটো মনত ৰাখিব লাগিব, অ'কে কৰিলোঁ। এতিয়া R260 ড্ৰাইভাৰলৈ ইয়াতলৈকে যাম, ইয়াতো প্ৰিণ্টাৰ প্ৰপাৰ্টিজত যাম, ইয়াতে ক্লিক কৰিলোঁ। ইয়াতে আমি ইয়াতো শ্বেয়াৰিং পৰ্ট পাব, পৰ্টত যাম। ইয়াতে কি হৈ আছে, আমাৰ এপচন USB 0.1 হৈ আছে, আমি এইটো USB 0.2 ক্লিক কৰিব লাগিব, এপ্লাই কৰিব লাগিব, অ'কে কৰিব লাগিব। বাছ হৈ গ'ল। এতিয়া এতিয়া আমি ইয়াক কাটি ল'লোঁ, এক নেলাগে আৰু। এইটো আকৌ প্ৰিণ্টিঙলৈ আহিলোঁ, আকৌ প্ৰিণ্ট অপশ্যনত যাম, প্ৰপাৰ্টিজত যাম, বেছ ভিডিঅ' চব হৈ আছে আমাৰ। এতিয়া অ'কে কৰিলোঁ, প্ৰিণ্টিঙত দি দিলোঁ। এতিয়া চব প্ৰিণ্টিং হ'ব। আমি প্ৰিণ্টিং কেনেকৈ হ'ব আমি নিশ্চয় আপোনালোকে গম পাব। প্ৰিণ্টিং হ'ব হোৱাটো প্ৰিণ্টিং হৈ গ'ল, এতিয়া আগৰ যিটো ইৰৰ মেছেজ আছে সেইটো আৰু নাহে। এতিয়া প্ৰিণ্টিঙত গুচি গৈছে, এইটো চাওক ইৰৰ মেছেজ নাই, এতিয়া প্ৰিণ্টিং হৈ আছে। আৰু যদি আমাৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তেহ'লে আপোনালোকে ছাবস্ক্ৰাইবটো কৰিব। ধন্যবাদ।